মানব জাতির বাবে ভয়ঙ্কর তথ্য। প্রতি 16 সেকেন্ডত প্রসবৰ সময়ত মৃত্যু এটি শিশুৰ। প্রতি বছরে মৃত্যু 20 লাখ নবজাতকৰ। সম্প্রতি করোনা ভাইরাসৰ সৈতে যুঁজি আছে সমগ্র বিশ্ব। এনে সংকটৰ সময়তে আন এক সংকটৰ সন্মুখীন হবলৈ গৈ আছে বিশ্বৰ মানৱ জাতি। বিশ্ব স্বাস্থ্য সংস্থা আৰু ইউনাইটেড নেশ্যন চিলড্রেন্স ফাণ্ড আৰু সহযোগী সংস্থাৰ মতে প্ৰতি বছৰে জন্ম লাভ কৰিছে প্ৰায় 20 লাখ মৃত শিশুৱে। বিশ্বত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে ষ্টিল বাৰ্থৰ ঘটনা। উল্লেখ্য যে গৰ্ভধাৰণৰ 28 সপ্তাহ বা ইয়াৰ পাছত মৃত শিশু জন্ম হোৱা অথবা প্ৰসৱৰ সময়ত শিশুৰ মৃত্যুক কোৱা হয় ষ্টিল বাৰ্থ। উন্নয়নশীল দেশবোৰত ষ্টিল বাৰ্থৰ ঘটনা অধিক। বৃহস্পতিবাৰে প্ৰকাশিত ইউনিচেফৰ এক প্ৰতিবেদনৰ মতে বিগত বৰ্ষত উপ চাহাৰা আফ্ৰিকা অথবা দক্ষিণ এছিয়াত 4টা নৱজাতকৰ ভিতৰত 3টা আছিল ষ্টিল বাৰ্থ, অৰ্থাৎ 3টা মৃত শিশু জন্ম লাভ কৰিছিল। ইউনিচেফৰ কাৰ্যকৰী নিৰ্দেশক হেনৰিটা ফৰৰ মতে প্ৰত্যেক 16 ছেকেণ্ডত এগৰাকী মাতৃয়ে প্ৰসৱ কৰিছে এটি মৃত শিশু। প্ৰকাশিত ৰিপৰ্টত সকিয়নি প্ৰদান কৰি কোৱা হৈছে যে কোভিড-19 আৰু অধিক বৃদ্ধি কৰিব পাৰে ষ্টিল বাৰ্থৰ হাৰ। কোভিডৰ বাবে অনাগত বৰ্ষত 117খন উন্নয়নশীল দেশত 2 লাখ মৃত শিশু জন্ম হ'ব বুলি আশংকা প্ৰকাশ কৰা হৈছে। বিশ্ব স্বাস্থ্য সংস্থাৰ মতে ষ্টিল বাৰ্থৰ 40%তকৈ অধিক ঘটনা প্ৰসৱৰ সময়ত হয়। উপ চাহাৰা আফ্ৰিকা আৰু মধ্য এছিয়াত প্ৰসৱৰ সময়ত ষ্টিল বাৰ্থৰ সন্মুখীন হয় প্ৰসূতি। ইউৰোপ, উত্তৰ আমেৰিকা, অষ্ট্ৰেলিয়া, নিউজিলেণ্ডত ষ্টিল বাৰ্থৰ হাৰ 6%। বিশ্ব স্বাস্থ্য সংস্থাৰ মতে উন্নয়নশীল দেশত উন্নত দেশবোৰত জাতিগত সংখ্যালঘুসকলৰ মাজত ষ্টিল বাৰ্থৰ ঘটনা অধিক। উদাহৰণস্বৰূপে বিশ্বৰ ভিতৰত কানাডাৰ ইউনাইটেড সম্প্ৰদায়ৰ মহিলাসকলৰ মাজত ষ্টিল বাৰ্থৰ হাৰ 3 গুণ অধিক। প্ৰতিবেদনৰ মতে প্ৰসূতি মাতৃৰ উন্নত নিৰীক্ষণ, প্ৰসৱৰ পূৰ্বে প্ৰসূতি মাতৃৰ সুযত্ন আৰু সুৰক্ষিত প্ৰসৱৰ দ্বাৰা এই ষ্টিল বাৰ্থৰ হাৰ হ্ৰাস কৰিব পাৰি। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।